আটাইবোৰ ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্রাইব কৰিব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব। হাই ফ্ৰেণ্ডছ, এতিয়া দুপৰীয়াৰ সময়। মই দুপৰীয়াৰ আগতে তৰকাৰীখন বনাই ৰেডি হ'লোঁ। এটা কামত ধৰিম বুলি ভাবিছোঁ, অকণমান টাইম ল'ব, সেয়েহে আগতেই বনাই ৰেডি হ'লোঁ। এয়া মই লৈছোঁ কেইটামান খালী বটল। এয়া লৈছোঁ এপেকেট পেৰিছ, আপোনালোকে এইটো হাৰ্ডৱেৰ দোকানত পাব। এতিয়া মই পেৰিছৰ গুড়িখিনি পানীৰ লগত অকণমান মিলাই ল'ম। আপোনালোকে এইটো কৰোঁতে ফাৰ্ষ্টতে অকণমান ল'ব যাতে আইডিয়াটো পায় কিমান লিকুইড কৰিব লাগে। এতিয়া মই বটলৰ খাপৰ থকা অংশখিনি কাটি পেলাম আৰু এইখিনিও আপোনালোকে সৰু সৰু ফেচ বনাব পাৰে। এয়া মই পানীৰে মিলাই ল'লোঁ গুড়িখিনি। এতিয়া এইখিনি পেষ্ট মই বটলৰ ওপৰত লগাই যাম। এয়া মোৰ আটাইকেইটাত লগোৱা হৈ গৈছিলে আৰু মই এদিন ৰাখিছিলোঁ শুকুৱাবলৈ, মানে এতিয়া আবেলিৰ সময়। আবেলি মই এনেকৈ এডাল যিটো আমি বাচন মাজিবলৈ ব্যৱহাৰ কৰোঁ ব্ৰাছ, সেইডালেৰে এনেকৈ ওপৰত অকণমান অকণমান ঘঁহি দিছোঁ যাতে সমান হৈ যায়। অকণমান অৱশ্যে মোৰ মিহি হোৱা নাই, কাৰণ মোৰ আজি ফাৰ্ষ্ট কৰিছোঁ। আপোনালোকে ট্ৰাই কৰিলে মিহি কৰিব পাৰিব, যিহেতু এটি চামো মোৰ লগতে আছে, সেইকাৰণে অকণমান বহুত বেছি ভাল হোৱা নাই। আৰু এটা কথা কওঁ, এইখিনিতে ভালকৈ আপোনালোকে শুকুৱাব দিব, নহ'লে এৰি যোৱাৰ চান্স থাকে। এটা বহুত ভালকৈ শুকোৱা নাছিলে, সেয়েহে অকণমান অকণমান এৰি গৈছে, কিন্তু আপোনালোকে ভালকৈ শুকুৱাব দিব। এতিয়া মই ইয়াৰে ওপৰত ব্লেক কালাৰ দিছোঁ। ব্লেক কালাৰৰ ওপৰত অকণমান ডিজাইন দিম বুলিও ভাবিছোঁ। বহুত বেছি আৰ্টত মই পাকৈত নহয়, তথাপিও ট্ৰাই কৰিম। আৰু আচলতে যিহেতু বটলকেইটা পেলাই দিলোঁ হয়, এতিয়া মোৰ মনটো ভাল লাগিছে, পেলাই নিদি কিবা এটা কামত লগাইছোঁ। কেনেকৈ যদি আমি ইটো সিটোকৈ সৰু সৰু কিছুমান বস্তু বনাই থওঁ, ঘৰখনো দেখিবলৈ ধুনীয়া হয়। আৰু নিজে বনোৱা বস্তু অকণমান বেকা বা অকণমান বেয়া হ'লেও নিজে যেতিয়া বস্তু এটা বনোৱা যায় তেতিয়া চাই থাকিলেও হেঁপাহ নপলায়। বনোৱা হোৱাৰ পিছত মোৰ তেনেকুৱা হৈছিলে, বহুত টাইম মই বটলকেইটা চাই আছিলোঁ আৰু মনৰ ভিতৰত ইমান ভাল লাগিছিলে, ইমান এটা ফূৰ্তি লাগিছিলে যে এনেকুৱা হ'ব বুলি ভবা নাছিলোঁ। এতিয়া ভাবিছোঁ এটা এটাকৈ কিছুমান বস্তু আমি এনেকৈ ব্যৱহাৰ কৰি ঘৰখন শুৱনি কৰিব পাৰোঁ, নহয় জানো। আৰু ইয়াতে আপোনালোকে যিকোনো কণ্টেইনাৰো ব্যৱহাৰ কৰিব পাৰে। যদি ফেচটো আপোনালোকে ডাঙৰকৈ বনাব খোজে তেনেহ'লে ডাঙৰ কণ্টেইনাৰ ল'ব পাৰে, তাৰে ওপৰত এনেকৈ যদি আপোনালোকে প্ৰলেপ দি দিয়ে, কালাৰ দি দিয়ে, দেখিবলৈও বৰ ধুনীয়া হ'ব। এতিচামো মোৰ লগত কালাৰ কৰাত খুব ব্যস্ত, ময়ো তাক কৰিব দিছোঁ, এনেকৈয়ে শিকিব। সিও মোবাইল টিভিত বহি থকাতকৈ মোৰ লগতে ইটো সিটো কৰিব। আৰু এতিয়া মোৰ ব্লেক কালাৰ গোটেইকেইটাতে কৰি ল'লোঁ। এতিয়া ট্ৰাই কৰিছোঁ কিবা এটা ডিজাইন কৰিবলৈ, হয় নহয় দেখুৱাই আছোঁ বাৰু আপোনালোকক। এতিচামৰ ব্লেক কালাৰ কৰিব দিছোঁ, সি এটা যিটো মই ডগি টাইপৰ বনাইছিলোঁ, এইটো আছিলে মিঠাইৰ টেমা। মিঠাইৰ যিটো আমাৰ সৰু কণ্টেইনাৰ আহে সেইটোৱেই মই তাক তেনেকৈ বনাব দিছোঁ। তাতে এটা নাক বনাই দিছোঁ আৰু কাণো দি দিছোঁ, আইচ দি দিছোঁ তেনেকৈ। সেইটো তাৰ কাৰণে বুলি ভাবিছোঁ, সি খুব হেপ্পী হৈছে যেতিয়া কৈছোঁ যে এইটো তোমাৰ হয়, তেতিয়া সি খুব হেপ্পী হৈছে আৰু সেইটো ব্লেক কালাৰ কৰি আছে। সি আপোনালোকে নিশ্চয় দেখিছে, আমি এনেকুৱা ধৰণৰ কাম যেতিয়া কৰোঁ সৰু ল'ৰা ছোৱালীক আমাৰ কাষত ৰাখিলে, সিহঁতে হয় বাৰু বহুখিনি লেতেৰা কৰিব ফাৰ্ষ্টতেই, বাৰু বহুত নেজানিব, হ'লেও কিন্তু
এনেকৈ সিহঁতেও ক্রিয়েটিভ মাইণ্ডটো গঢ় লৈ উঠিব, সিহঁতৰো ক্রিয়েটিভ মাইণ্ডটো গঢ় লৈ উঠিব আৰু তাতে সিহঁতে নতুনত্বটো বিচাৰি পাব, নতুন নতুন কিছুমান আইডিয়া হ'ব। আৰু এটিএছএমে মোক বহুখিনি আইডিয়া দিছিলে যেতিয়া মই কৰি আছিলোঁ, সেই কালাৰ কম্বাইনেশ্যনটো শিকাই আছিলে। আমাৰ ইয়াতে যদি তুমি হোৱাইট দিয়া বা ব্লেক দিয়া ৰেড দিয়া তেতিয়া বেছি ভাল লাগিব। তাৰ মতেও কিছুমান মই কৰিলোঁ কিন্তু বৰ ধুনীয়া হৈছিলে দেখিবলৈ। এয়া মই এতিয়া অকণমান ডিজাইন দিবলৈ ট্ৰাই কৰিছোঁ, আপোনালোকে নিজৰ ইচ্ছা অনুসৰি ডিজাইনবোৰ বনাবলৈ চাবচোন। আৰু যদি বহুত ধুনীয়া ধুনীয়া ডিজাইন আপোনালোকে জানে তেতিয়াহ'লে তেনেকৈ ডিজাইনবোৰ দিব, আৰু বেছি ভাল লাগিব। ফ্ৰেণ্ডছ, এতিয়া গধূলি সময় আৰু মই আহিছোঁ চাহ বনাবলৈ। আজি চাহৰ লগত চুজিৰ হালোৱা বনাম। অকণমান মই ফাৰ্ষ্টতে চুজিখিনি ভাজি লৈছোঁ অইল নিদিয়াকৈ। অকণমান ভজা হোৱাৰ পিছত ইয়াতে মই 2 চামুচ ঘি ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ঘিৰে এবাৰ বনাই খাই চাবচোন, চুজি খাবলৈ খুব ধুনীয়া হয় আৰু যিহেতু ঘি খোৱাটো আমাৰ প্ৰয়োজন। এতিয়া মই মিডিয়াম টু লো ফ্লেমত জুইটো ৰাখি ব্ৰাউন কালাৰ হোৱালৈকে ভাজি ল'ম। এয়া প্ৰায় হৈছেই মোৰ চুজি ভজা। ঘিখিনি ছেপাৰেট হ'ব ধৰিছে, অকণমান মই নিমখ দি দিছিলোঁ, আপোনালোকে 1 পিঞ্চ নিমখ দি দিব, তেতিয়া মিঠাটো ভাল হয়। আৰু ইয়াতে মই গাখীৰ দি দিছোঁ, ইয়াতে মই পানী ব্যৱহাৰ নকৰোঁ, গাখীৰতেই বনাম, খাবলৈ তেতিয়া বহুত বেছি টেষ্ট হয়। জুইটো মই ল' ফ্লেমত ৰাখিছোঁ, নহ'লে গোটা গোটা হৈ যাব পাৰে। এতিয়া মই ইয়াতে চেনি ব্যৱহাৰ কৰিছোঁ, আপোনালোকে প্ৰয়োজন অনুসৰি যিমানখিনি চুজি লয় তাৰে আধা চেনি দিব, তেতিয়া চেনিৰ পৰিমাণটো ধুনীয়াকৈ মিলি যায় চুজিৰ। এনেকৈ লাৰি থাকিব, নহ'লে গোটা গোটা হৈ যাব পাৰে। এতিয়া মই ইয়াতে এচামুচ ফুড কালাৰ দি দিছোঁ, ফুড কালাৰ অৰেঞ্জ কালাৰ দি দিছোঁ। এটিএছএমৰ খাবলৈ ভাল লাগিব, এটা নতুনত্ব পাব বুলি কালাৰটো দি দিলোঁ আৰু ভালকৈ এইখিনি মিলাই ল'ম। আৰু এতিয়া মই এখন ঢাকনি দি ল' ফ্লেমত ৰাখিম।